হাৰিয়ানাত অসমৰ জিয়ৰীৰ কাংক্ষিত জয়। হাৰিয়ানা বিধানসভালৈ প্ৰত্যাৱৰ্তন সাবিত্ৰী জিন্দালৰ। ভাৰতৰ সকলোতকৈ ধনাঢ্য মহিলা সাবিত্ৰীৰ হাতত ধৰাশায়ী কংগ্ৰেছ বিজেপি। সাবিত্ৰীৰ হাতত পৰাস্ত কংগ্ৰেছৰ নিকট প্ৰতিদ্বন্দ্বী ৰাম নিবাস ৰাৰা। অসমৰ তিনিচুকীয়াত জন্মগ্ৰহণ কৰা সাবিত্ৰী জিন্দাল আজি বিশ্বৰে অন্যতম ধনাঢ্য মহিলা। দেশৰ প্ৰখ্যাত উদ্যোগপতি ওম প্ৰকাশ জিন্দালৰ সহধৰ্মিনী সাবিত্ৰী জিন্দাল সম্প্ৰতি জিন্দাল গ্ৰুপৰ অধ্যক্ষ তথা কুৰুক্ষেত্ৰ লোকসভা সমষ্টিৰ বিজেপিৰ সাংসদ উদ্যোগপতি নবীন জিন্দালৰ মাতৃ। এই বছৰৰ প্ৰথমাৰ্ধতে কংগ্ৰেছ ত্যাগ কৰি তেওঁ যোগদান কৰিছিল বিজেপি দলত। কিন্তু বিজেপি দলে টিকট প্ৰদান নকৰাত নিৰ্দলীয় প্ৰাৰ্থীৰূপেই হাৰিয়ানাৰ হিছাৰ বিধানসভা সমষ্টিৰ পৰা কৰিছিল প্ৰতিদ্বন্দ্বিতা। মঙলবাৰে ঘোষণা হোৱা হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফলত হিছাৰ সমষ্টিৰ বিগত দুটা কাৰ্যকালৰ বিজেপিৰ বিধায়ক তথা হাৰিয়ানাৰ প্ৰাক্তন শিক্ষামন্ত্ৰী কমল গুপ্তাক শোচনীয়ভাৱে পৰাস্ত কৰে সাবিত্ৰী জিন্দাল। উল্লেখযোগ্য যে হাৰিয়ানাৰ হিছাৰ সমষ্টি জিন্দাল পৰিয়ালৰ দুৰ্গৰূপেই পৰিচিত। পূৰ্বে এই সমষ্টিক তিনিবাৰৰ বাবে প্ৰতিনিধিত্ব কৰিছিল তেওঁৰ প্ৰয়াত স্বামী ওম প্ৰকাশ জিন্দালে। স্বামীৰ মৃত্যুৰ পিছত 2005 চনৰ পৰা 2014লৈ দুটা কাৰ্যকালৰ বাবে সাবিত্ৰী জিন্দালে প্ৰতিনিধিত্ব কৰিছিল হিছাৰক। কিন্তু 2014 চনত পৰাজয় বৰণ কৰাৰ পিছত 2019 চনত তেওঁ কৰা নাছিল নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা। উল্লেখযোগ্য যে কংগ্ৰেছৰ শাসনত প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপিন্দৰ সিং হুদাৰ মন্ত্ৰীসভাত ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা আৰু নগৰ উন্নয়ন তথা গৃহ নিৰ্মাণৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী আছিল সাবিত্ৰী জিন্দাল। ৰাজনৈতিক ক্ষেত্ৰত নিজৰ বিচক্ষণতাৰ পৰিচয় দিয়া সাবিত্ৰী জিন্দালে ইতিমধ্যে ব্যৱসায়িক ক্ষেত্ৰতো নিজৰ দক্ষতাৰ পৰিচয় দিছে। 2005 চনত হেলিকপ্টাৰ দুৰ্ঘটনাত স্বামী ওম প্ৰকাশ জিন্দালৰ মৃত্যুৰ পিছতে জিন্দাল গ্ৰুপৰ দায়িত্ব লৈছিল সাবিত্ৰী জিন্দালে। সাবিত্ৰীৰ নেতৃত্বতে ব্যৱসায়িক খণ্ডত জিন্দাল গ্ৰুপৰ প্ৰভাৱ অধিক বৃদ্ধি হয়। 75 বছৰীয়া জিন্দাল সম্প্ৰতি দেশৰ সকলোতকৈ ধনী মহিলা। ধাৰাবাহিকভাৱে বিশ্বৰ আটাইতকৈ ধনী মহিলাসকলৰ ভিতৰত স্থান লাভ কৰিছে সাবিত্ৰী জিন্দালে। বিশ্ববিখ্যাত আলোচনী ফোর্বছৰ মতে সাবিত্ৰী জিন্দালৰ মুঠ সম্পত্তিৰ পৰিমাণ 2,42,342 কোটি টকাৰো অধিক। মনোনয়ন পত্ৰত দাখিল কৰা তথ্য অনুসৰি তেওঁৰ ব্যক্তিগত সম্পত্তিৰ পৰিমাণ 270 কোটি 70 লাখ টকা। ৰাজনীতিৰ সমান্তৰালকৈ শিক্ষা, স্বাস্থ্যসেৱা আৰু গ্ৰামোন্নয়ন খণ্ডৰ বিকাশৰ বাবে আগবঢ়োৱা অনবদ্য সেৱাৰ বাবে বিশ্বজুৰি ইতিমধ্যেই স্বীকৃতি লাভ কৰিছে এইগৰাকী অসমৰ জীয়ৰী। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।